নমস্কাৰ বন্ধুসকল, মোৰ নাম পংকজ বৰুৱা। মই আজি নতুন এটা ব্লগ লৈ আহিলোঁ আপোনালোকৰ মাজলৈ। মই আহি পালোঁ জম্মুলৈ। আজি মই গৈ আছোঁ মাতাদী দৰ্শন কৰিবলৈ। চ' অকল মই নাযাওঁ, মোৰ লগত আপোনালোককো লৈ যাওঁ। কৰিবলৈ গ'লে আপুনি আইডেণ্টি কাৰ্ডখন বনাবই লাগিব, তলতে বনাই বাছ ষ্টেণ্ডৰ ওচৰত আইডেণ্টি কাৰ্ডখন বনাই কোনটো জেগাত বনাই অকণমান চাই লওঁ। তিনিটামান কাউণ্টাৰ আছে, যিকোনো কাউণ্টাৰ এটা আপোনাৰ নিজৰ আইডি কাৰ্ডখন বনাই ল'ব পাৰিব। কেমেৰাত আপোনালোকে ফটো উঠিব লাগিব। এতিয়া আমি ওলালোঁ মাৰ দৰ্শন কৰিবলৈ, চবেই গামোচা এখন এখন লৈ লৈছোঁ। চ' এতিয়া ব'লক আমি গৈ থাকিম, আপোনাক দেখুৱাই থাকিম। চ' শাস্ত্ৰীয় দৰবাৰ কি প্ৰেম চে ব'লো, প্যাৰ চে ব'লো, ঠিক আছে ব'লক। মাৰ কাৰণে চুনি লৈ আছোঁ, মই আহি পাই গ'লোহি। এতিয়া আমি ভিতৰলৈ সোমাই যাম, ঠিক আছে। জয় মাতা দি। ৰাইট চাইডে ঘোঁৰাবিলাক যায়, ঘোঁৰা যোৱা ৰাস্তা ৰাইট চাইডে, আৰু লেফ্ট চাইডে মানুহখিনি যায়। মাজে মাজে আছে বাৰু তেনেকুৱা, মানে ভাগ কৰি দিয়া আছে, কিন্তু মানে সেইটো হিচাপত গৈ থাকে আৰু মানুহবিলাক। এয়া আমাৰ গোটেই টীমটো। এয়া ঘোঁৰাবোৰ লাইন কৰি ৰখাই থৈ দিছে। গৈ থাকোঁতে এনেকৈ দোকানবিলাক পাব আপোনালোকে, এনেকৈ দোকানবিলাকত আপোনালোকে ফটো তুলিব পাৰিব। ষ্টুডিঅ' হয় ইয়াৰ আছে, মতলব ব্যস্ত দেৱীটাক ঘৰে মে জানিছে কি কাম। মেইন গেট চে 1250 হয় আৰু বাণ গংগা চে 1150। মেইন গেটৰ পৰা আপোনাৰ 1250 টকা আৰু বাল গংগাৰ পৰা যদি আপুনি যায় তে 1150 টকা। আপুনি ঘোঁৰাত যদি যাব বিচাৰে যাব পাৰে। জয় মাতা দি, জয় মাতা দি। বাটোৱাৰ আহিব বিচাৰে সৰু পোৱালি লৈ যোৱা লৈ যাব পাৰিব। আপুনি আহিব বিচাৰে, ৰেট কি কি আছে ভাইয়া? 350 ৰুপীয়া ইয়াৰ পৰা মানে ব্যস্ত দেৱীলৈ। আপোনালোকে সৰু সৰু পোৱালি যদি বাচ্চা পোৱালি লৈ যাব বিচাৰিছে লৈ যাব পাৰে, ঠিক আছে। জয় মাতা দি। এটা ভাল লগা দৃশ্য এই মান্দৰটোলৈ মন কৰক, কেনেকৈ মাকে পোৱালিটোক লৈ পেলাই কোলাত লৈ পেলাই বহি আছে। এইখন জেগাত আপোনাৰ দুটা ৰাস্তা আছে, এটা যায় এইফালে অনকুমাৰী এইটো ৰাস্তা, আৰু এটা ৰাস্তা আছে এইফালে বেষ্ণু মাতা দি যায়। একে কথা আপোনালোকৰ, আপোনালোকে এইফালে যায় খালি এইফালে ওখটো বেছি আৰু এইফালে অলপ সমান আছে, যোনফালে যাব পাৰে। আৰু ইয়াতে আপোনাৰ চাইনবোৰ্ডখনত লিখা আছে আমি সেই পাহাৰটোলৈ যাব লাগিব য'ত আপোনাৰ ডাৱৰ লাগি আছে, সেইকণ জেগালৈ আমি যাব লাগিব, ঠিক আছে ব'লক। এই গাড়ীবোৰ দেখিছে বেটাৰী গাড়ীবোৰ, এই গাড়ীবোৰ আপোনাৰ যেতিয়া আপুনি বৈষ্ণৱ মাতাত যাব মানে গৈ থকা অৱস্থাত আপুনি 5 কিলোমিটাৰ আগত এই গাড়ীবোৰ পাব আপুনি। এই পাহাৰৰ ছাগলীবোৰ দেখিলোঁ আৰু দেই, যি ডাঙৰ ডাঙৰ ছাগলী ইয়াত, বাপৰে। তেখেতসকলে পালকি লৈ আহে, 6300 যদি আপোনালোকে পালকিত আহে 6300 টকা দি পেলাই পালকিত আপোনালোকে মানে অহা যোৱা কৰিব পাৰিব। আৰু খানা পিনা কোন খিলাইগা যিসকল লিখি আহিগা অলপ খিলাইগা মানে লৈ আহিব, খানা পিনা সিহঁতক খোৱাব। ত' লগ পাই ভাল লাগিল, পালকি ৰখাই পেলাই অলপ ইমান ৰেষ্ট লৈছে এখেতে, ঠিক আছে আৰু দেখুৱাই যাম।
जय माता दी गोटे कट्रा एन বর্তমান মই 7 কিলোমিটার মান আহিলো আৰু মেইন মন্দিৰলৈ আপোনাৰ 14 কিলোমিটার যাব লাগিব 7 কিলোমিটার আধা আধি আহা হৈ গ'ল আৰু আধা আধি যাব লাগিব বহুত মানে কয় ন যে মানে কি ইমান যে খুজকে পাৰিব নে নোৱাৰে কিবা দেখিছোঁ মানে বহুত মানে কি মানে বুঢ়া বুঢ়া মানুহ আহিছে খুজকাঢ়ি আহিছে খুজকাঢ়ি গৈছে তো মাৰ শক্তি অপাৰ আপোনালোকে ভয় নাখাব মনত মায়ে যেতিয়া আপোনাক মাতিব তেতিয়া আপুনি আহিবই লাগিব আৰু মনত আপোনাৰ সাহস সাহস গোটাব আৰু চেষ্টা কৰিব আৰু আপুনি আহিব পাৰিব নিশ্চয় ৰাস্তা পুচক ইমান চাফা পাম্পকিন মানুহ গৈ আছে মোৰ আপোনাৰ এই টিং আছে বৰষুণৰ কাৰণে কোনো প্ৰব্লেম নাই আমাৰ খোজকাঢ়ি গুচি যাব পাৰে আপোনালোকে ঘৰৰ পৰা ভাবি আহিছিলোঁ বতৰটো চাগে যদি গৰম হয় আমি খোজকাঢ়িবলৈ অসুবিধা পাম কিন্তু ইয়াত আহি এতিয়া গম পাইছোঁ বতৰটো বহুতে মানে বৰষুণ দি আছে আৰু মানে খোজকাঢ়ি বহুত ভাল লাগিছে আজি ক্লাইমেটটো আপোনালোকে চাওক পুৰা বৰষুণ দি আছে তো খোজকাঢ়ি আমি ভাল লাগিছে গৈ আমি মন্দিৰ পাই গৈছোঁ আৰু ইয়াৰ পৰা 1 কিলোমিটাৰমান লাগিব গৈ আছোঁ এতিয়া তো দেখিছে সোণালী বান্দৰ পানীৰ সুবিধাও আছে মানে কোনো প্ৰব্লেম নাই বেছি দূৰ নাই ইয়াৰ পৰা 1.5 কিলোমিটাৰ সবৰ মুখত হাঁহি ওলাই গৈছে কাৰণ এয়া পাইছোঁ আৰু দেখুৱাই দিম আপোনাক এতিয়া এয়া দেখিছে এয়া পাইছোঁ খোজকাঢ়ি আহিব আপোনালোকে অহাৰ পিছত প্ৰথমে কাউণ্টাৰটো পাব তাৰপিছত মন্দিৰলৈ যাব পাৰিব ইয়াতে আপুনি প্ৰসাদ ল'ব পাৰিব 150 ৰুপিজৰ প্ৰসাদ পাব তাৰপিছত ইফালে দি পেলাই আমি ইফালে মাতাজী দৰ্শন কৰিব যাওঁ আমি আহি পাই গ'লোঁ মাতাজী মন্দিৰ আৰু এতিয়া ইয়াৰ পৰা মোবাইল দিয়ে বোলে চব লকাত থবলৈ যাব লাগিব চেষ্টা কৰিম আৰু দৰ্শন কৰাৰ পাছত দেখুৱাবলৈ এতিয়া দৰ্শনটো কৰি আহোঁ ফাৰ্ষ্ট তাৰপিছত চেষ্টা এটা কৰিম লকাৰ নাম্বাৰ 1 ইয়াতে আমি বস্তুখিনি থ'ব লাগিব এতিয়া লকাৰৰ ভিতৰত থৈ পেলাই আমি এফালে আগবাঢ়ি যাম লাইন লিখিছে আপোনালোকে এই লাইন দি এজনজনকৈ এফালে যাব লাগিব গৈ পেলাই দৰ্শন কৰিব পাৰিব বহুত দীঘল লাইন তাতে দৰ্শন কৰি মনটো খুবেই ভাল লাগিল এতিয়া আমি ভৈৰৱ বাবা দৰ্শন কৰিবলৈ গৈ আছোঁ মাতাদী দৰ্শন কৰাৰ পিছত আপোনালোকে ভৈৰৱ বাবা দৰ্শন কৰিবই লাগিব আপোনালোকে যদি ভৈৰৱ বাবা দৰ্শন নকৰে তেতিয়াহ'লে আপোনালোকৰ অহাটো আজাখনীয়া হ'ব এতিয়া মই বৰ্তমান আছোঁ ভৈৰৱ বাবাৰ ওচৰত আৰু এতিয়া দৰ্শনৰ কাৰণে ৰখি আছোঁ লগৰ এজন হৈছে হাৰিয়ানাৰ পৰা আহিছে দৰ্শন কৰিবলৈ চ' এতিয়া আমি ৰখি আছোঁ মানুহখিনি কিমান মাতা দি দৰ্শন হৈ গ'ল ভৈৰৱ বাবা দৰ্শন হৈ গ'ল তাৰপিছত এতিয়া গৈ আছোঁ ৰুমলৈ গৈ আছোঁ পুনৰ নতুন এটা ব্লগত লগ পাম আৰু যদি মোৰ ব্লগটো আজি ভাল পালে তেন্তে কি কৰিব লাগে আপোনাৰ গম পায় আৰু ভালকৈ মানে কি মোবাইলটো চলাব নিদিয়াৰ কাৰণে আৰু মানে দেখুৱাবলৈ মন আছিল আপোনাক মানে প্ৰকাশনে দেখুৱাব নিদিলে মোবাইলটো মানে মোবাইলটো লৈ যাব সোমাব নিদিলে চ' আৰু দেখুৱালোঁ হয় মই আপোনালোকক চ' সেইকাৰণে আৰু মনটো অলপমান দুখিত ত' উপায়টো নাই এতিয়া ঠিক আছে নতুন এটা ব্লগত লগ পাম ঠিক আছে বাই বাই দাদা